ফ্রেন্ডস, এতিয়া আমি ই মাইনৰ কৰ্ডটো শিকো। ই মাইনৰ কৰ্ডটো বৰ ইম্পৰ্টেণ্ট, কাৰণ তাৰ মুভেবল ফৰ্মটো সদায় ইউজ হয়। এতিয়া চাওক, ই মাইনৰ কৰ্ডটো ফিফ্থ ষ্ট্ৰিং ছেকেণ্ড ফ্ৰেট, ফ'ৰ্থ ষ্ট্ৰিং ছেকেণ্ড ফ্ৰেট, আঙুলিকেইটা দেখিছেই, দুই নম্বৰ আঙুলি আৰু তিনি নম্বৰ আঙুলি, ফিফ্থ ষ্ট্ৰিং ছেকেণ্ড ফ্ৰেট, ফ'ৰ্থ ষ্ট্ৰিং ছেকেণ্ড ফ্ৰেট, আৰু বাকীবিলাক চব অপেন, ভেৰি ইজি। আকৌ চাওক, এনেকৈ দিছোঁ, এনেকৈ ইয়াত দিছোঁ, এনেকৈ ইয়াত দিছোঁ আৰু এনেকৈ ইয়াত দিছোঁ, ই মাইনৰ। বিৰাট ইম্পৰ্টেণ্ট শ্বেপ হয় ই মাইনৰ দেই। আকৌ চাওক, ফিফ্থ ষ্ট্ৰিং ছেকেণ্ড ফ্ৰেট, ফ'ৰ্থ ষ্ট্ৰিং ছেকেণ্ড ফ্ৰেট, আৰু বাকীবিলাক চব অপেন ষ্ট্ৰিং হ'ব। আকৌ দেখুৱাইছোঁ, ফিফ্থ ষ্ট্ৰিং ছেকেণ্ড ফ্ৰেট দুই নম্বৰ আঙুলিয়ে, ফ'ৰ্থ ষ্ট্ৰিং ছেকেণ্ড ফ্ৰেট তিনি নম্বৰ আঙুলিয়ে, আৰু বাকীবোৰ চব ষ্ট্ৰিং অপেন।